মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ ক্লাছটোত তোমালোকক মই বিভাজন সূত্ৰটো বুজাই দিছোঁ আৰু সেই সূত্ৰটো প্ৰয়োগ কৰি এটা অংক কৰিছোঁ। আজি আৰু 2-4 অংক তাৰে কৰিম। তোমালোকে চেষ্টা কৰিবা আৰু কিবা নোৱাৰা থাকিলে আকৌ মোক জনাই দিবা। মই এটা অংক লৈছোঁ কুৱেশ্যন নম্বৰ 4 -1 6 বিন্দুটোৱে -3 10 আৰু 6 -8 বিন্দু সংযোগী ৰেখা কি অনুপাতত ভাগ কৰে? সূত্ৰটো আমাৰ নিশ্চয় মনত আছে। অনুপাতত ভাগ কৰা সূত্ৰটো যদি এটা বিন্দু m1:m2 অনুপাতত ভাগ কৰা হয়, এটা ৰেখাক যদি এটা নিৰ্দিষ্ট বিন্দু m1:m2 অনুপাতত ভাগ কৰা হয়, তেতিয়া সূত্ৰটো আছিলে x = m1 x2 plus m2 x1 divided by m1 plus m2 আৰু y = আছিলে m1 y2 plus m2 y1 divided by m1 plus m2 এইটা সূত্ৰ তোমালোকক দিছিলোঁ। ইয়াৰ পৰা আমি এটা কৰিম যে -1 6 বিন্দুটোৱে -3 10 6 -8 বিন্দু সংযোগী ৰেখা। তাৰমানে ইয়াত 3 -10 আৰু 6 -8 বিন্দু সংযোগী ৰেখা মানে কি যে এটা বিন্দু 6 -3 10 আনটো বিন্দু হ'ল 6 -8 এই বিন্দু সংযোগী ৰেখা কি অনুপাতত ভাগ কৰিছে সেইটো উলিয়াব লাগে। তেতিয়াহ'লে আমি x1 = কম আমি -3, y1 = কম আমি 10, x2 = কম আমি 6, y2 = কম আমি -8 আৰু যিটো বিন্দুত ভাগ কৰিছে সেই বিন্দুৰ স্থানাংক দিছে -1 6, গতিকে x = -1, y = 6। আমি এতিয়া উলিয়াব লাগে m1 = m2, m1 / m2 উলিয়াব লাগে। তেতিয়া আমি যিকোনো এটা সূত্ৰ লৈ লওঁ। x = এইটোকে লৈ লওঁ বাৰু m1 x2 plus m2 x1 divided by m1 plus m2 x1 আমি ইয়াৰ পৰা নিম -1 equal to m1 নাই আমাৰ, m1 নাই, m1 x2 আছে 6 plus m2 নাই আমাৰ, অনুপাত কৰি ল'ব লাগিব। x1 আছে -3 divided by m1 plus m2। এইখিনি মই বজ্ৰপূৰণ কৰি দিওঁ -m1 -m2 equal to 6m1 plus -3m2। এফালে m1 বিলাক নিওঁ -m1 -6m1 equal to -3m2 plus m2 -7m1 equal to -2 m2, 7m1 twice m2, gotike m1 by m2 equal to 2/7, and only 2:7, gotike m1 to m2 2:7। ঠিক এই ধৰণে কৰিব পৰা যায়। নেক্সট আমি এটা অংক চাম যে যদি 1 2 4y 8 6 3 5 বিন্দুকেইটা এইটো ক্ৰমতে এটা সমান্তৰিক শীৰ্ষবিন্দু হয়, তেন্তে হলে x আৰু y মান উলিয়াব লাগে। এইবাৰ অংকটো অলপ বেলেগ। এবাৰ কি কৰিব দিছে যে কেইটামান 4টা বিন্দু দিছে আৰু সেইকেইটা কৈছে এটা সমান্তৰিক শীৰ্ষবিন্দু, তাৰ পৰা x আৰু y মান উলিয়াব লাগে। এতিয়া আমি কি কৰিম, মই ধৰি ললো এনেধৰণে সমান্তৰিকটো লৈ ললো a b c d, এডাল কৰ্ণ
এতিয়া আমি স্থানাংকটা a b c d বুলি ধৰি লম 1 2 4y এটো 1 2 4y এটা আছে x6 আর এটা হল 3 এটা সামান্তৰিক ৰেখাবিন্দু বুলি কৈছে এতিয়া আমাক আমি উলিয়াব লাগে x আৰু y বিন্দুৰ x আৰু y ৰ মান এতিয়া আমি এটা কথাই জানো যে সামান্তৰিকৰ কৰ্ণ দুডাল ছেদবিন্দুত কি হয় পৰস্পৰ সমদ্বিখণ্ডিত হয় গতিকে এই বিন্দুটোৰ যদি মই এইডাল কৰ্ণৰ কথা চাওঁ এইখিনি সমানভাৱে দ্বিখণ্ডিত হ'ব আকৌ যদি ইডালো চাওঁ মই এইখিনি সমদ্বিখণ্ডিত হ'ব তাৰমানে ক'ব গ'লে এই পি বিন্দু বুলি ধৰি ল'লো এই বিন্দুটো এ চি ৰ মধ্যবিন্দু বি ডি ৰ মধ্যবিন্দু তেতিয়া আমি লিখিম মধ্যবিন্দু এ চি ৰ ক্ষেত্ৰত p ইকুৱেল টু p বিন্দুৰ স্থানাংক যেটো মধ্যবিন্দু গতিকে আমি কি ক'ম a2 plus a2 1 plus x by 2 and মধ্যবিন্দু আৰু 6 plus 2 by 2 আৰু এনেকৈ থাকিব আকৌ বিডিৰ ক্ষেত্ৰত p বিন্দুৰ স্থানাংক কি হ'ব এবাৰ এনেকৈ কৈছো আমি 4 plus 3 by 2 আৰু আনটো হ'ব y plus 5 by 2 কিন্তু এইটো b বিন্দুৰ স্থানাংক এইটো b বিন্দুৰ স্থানাংক গতিকে আমি এইখিনি প্ৰথম স্থানাংক ইয়াৰ এইখিনি প্ৰথম স্থানাংক এইখিনি দ্বিতীয় স্থানাংক এইখিনি দ্বিতীয় স্থানাংক এটাকে আমি কি লিখিব পাৰো 1 plus x by 2 equal to 4 plus 3 by 2 তাহলে এইখিনি ইকুয়াল টু এইখিনি সমান 2 উঠাই দিলো মই উঠাই দিয়াৰ পিছত হ'ব 1 plus x equal to 4 দিনে 7 গতিকে x equal to হ'ব 7 minus 1 equal to 6 x ওলাই গ'ল ঠিক একে ধৰণে এইখিনি সমান গতিকে আমি কম y plus 5 by 2 equal to 6 plus 2 by 2 the 2 উঠাইলে y plus 5 equal to 6 by 8 the y equal to 8 minus 5 মানে হল 3 x ৰ ভ্যালু পালো আমি 6 আৰু y ভ্যালু পালো আমি 3 এই ধৰণে কৰিব পৰা যায় এবাৰ নেক্সট এটা অংক লৈছো যে এটা বৃত্তৰ এডাল ব্যাস AB A বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰা যদি বৃত্তটোৰ কেন্দ্ৰ 2 - 3 আৰু B বিন্দুৰ স্থানাংক 1 4 এতিয়া ইয়াতে এটামান কথা দিয়া নাই যদিও আমি অনুমান কৰি ল'ব লাগিব যে এটা বৃত্তৰ কথা কৈছে গতিকে বৃত্তৰ কেন্দ্ৰটো ব্যাসডাল কি হয় সমানে দুভাগ হৈ যায় গতিকে এটা যদি ব্যাস হয় এইটো কেন্দ্ৰ AB এটা কেন্দ্ৰৰ স্থানাংক দিছে কেন্দ্ৰটোৰ স্থানাংক দিছে এই বিন্দুটো কোন দিলে A বিন্দুৰ স্থানাংক নিৰ্ণয় কৰা যেতিয়া বৃত্তটো কেন্দ্ৰ হল 2 - 3 আৰু দিছে কি দিলে আৰু এই B বিন্দুৰ স্থানাংক দিলে 1 4 এটো স্থানাংক উলিয়ালে আমি x1 y1 বুলি কম এটো স্থানাংক এটো উলিয়াব লাগে এটা অনুপাতটো কিন্তু আমাক দিয়া নাই অনুপাতটো দিয়া নাই অনুপাতটো আমি উলিয়াব পাৰিম কাৰণ এটা ব্যাস এটো কেন্দ্ৰ বুলি সমানে দুভাগ হৈছে গতিকে 1:1 তেতিয়া আমি এনেকৈ কম এই বিন্দুত যেটো ভাগ হৈছে গতিকে x equal to 2 y equal to -3 x2 equal to x2 equal to 1 y2 equal to 4 আৰু m1 is to m2 is 1:1 তে আমাক লাগে কিমান x1 y1 এই বিন্দুৰ স্থান কৰা x1 y1 লাগে তেতিয়া আমি আগৰ সূত্ৰমতে যাম x equal to m1 x2 plus
m2 x1 divided by m1 plus m2 এহুতত গৈ x1 মানে কি আছে x1 2 আছে m1 is to m2 1 is to 1 আছে 1 into x2 whole 4 x2 whole 1 x2 1 plus m2 1 1 is to 1 ধরো x1 দিব লাগিব আমি 1 plus 1 the 2 equal to 1 plus x1 divided by 2 also equal 1 plus x1 equal to 4 the x1 equal to 4 minus 1 equal to x1 equal to about 3 তাহলে এই বিন্দুটোৰ x স্থানাঙ্ক পালো আমি 3 এই বিন্দুটো তো y স্থানাঙ্ক উলিয়াব লাগে একে ধৰণে y equal to m1 y2 plus m2 y1 divided by m1 plus m2 y স্থানাঙ্ক কি মানে minus 3 equal to 1 m1 m2 1 into y to the 4 plus m2 1 y1 lage divided by 1 plus 1 equal to 1 whole minus 3 equal to 4 plus y by 2 বজ্রগ্রহণ কৰিলো আমি 4 plus y equal to minus 6 the y equal to minus 6 minus 4 equal to about minus 8 তাহলে ইয়াত y স্থানাঙ্ক হ'ব y1 equal to minus 8 মানে a বিন্দুৰ স্থানাঙ্ক আমি কি পালো a বিন্দুৰ স্থানাঙ্ক পালো আমি 3 আৰু minus 8 ঠিক এই ধৰণে এইটা অঙ্ক কৰিব পৰা যায় নেক্সট যদি মই আৰু এটা অঙ্ক চাব বিচাৰো বাকি এটা তোমালোকে কৰিবা যে এটা ৰম্বাসৰ কালি নিৰ্ণয় কৰা যদিহে তাৰ বিন্দুবিলাকৰ স্থানাঙ্কৰ ক্ৰম অনুসৰি এনে ধৰণৰ ৰম্বাস এটা দিছে তাৰ কালি উলিয়াব দিছে ৰম্বাসৰ কালি উলিয়াব লাগিলে ৰম্বাসৰ কালি সূত্ৰটো হ'ল যে হাফ ইনটু কোণৰডালৰ পূৰণফল গতিকে আমি এটা ৰম্বস লৈ ললো A B C D স্থানাঙ্কটা বহাই দিলো এটা আছে 3 0 এটা 4 5 এটা -1 4 আৰু 2 1 এটা কৰ্ণৰডালৰ দিশে আমি উলিয়াব লাগিব এটা C কৰ্ণ এটা B কৰ্ণ এটা কৰ্ণৰ দিশ উলিয়াবলৈ এটা ৰেখাৰ দূৰত্ব উলিয়াবলৈ দূৰত্ব সূত্ৰ প্ৰয়োগ কৰিব লাগিব গতিকে আমি AC ইকুৱেল টু যদি উলিয়াব যাওঁ প্ৰথম যদি মই AC দূৰত্বটো উলিয়াব যাওঁ আমি দূৰত্ব উলিওৱা সূত্ৰটো নিশ্চয় মনত আছে √x2 - x1 whole square plus y2 - y1 whole square গতিকে আমি যদি এটো x1 y1 এটো x2 y2 বুলি কওঁ এটা -1 - 3 whole square -1 - 3 whole square plus ইফালে কিমান হ'ল 4 - 0 whole square 4 - 0 whole square equal to √(-4 whole square plus 4 square 16 plus 16 equal to √32 আমি কেনে ক'ব পাৰো 4√2 এনে হবে AC পালো 4√2 একে ধৰণৰ BD টো উলিয়াই লওঁ BD দূৰত্ব উলিয়াই একে দূৰত্ব উলিয়াই সূত্ৰ আহে x2 - x1 2 - 4 whole square 2 - 4 whole square plus -1 - 5 whole square -1 - 5 whole square 2 - 4 - 2 whole square and -6 whole square equal to 4 plus 36 equal to whole going √40 √40 আমি নিলো ঠিক আছে a বিন্দু 30 b বিন্দু 45 -1 4 -2 -1 এইটো -2 আছিলে এইটো
এইটো -2 বিন্দু আছিলে কোনটো বিন্দুৰ আমাৰ এইটো ভুল হৈ গৈছে -2 -4 এই বিন্দু the -2 -4 হলে -6 হ'ব -6 হলে এইটো 36 হ'ব 36 হলে √72 হ'ব হলে হ'ব কি 6√2 এই বিটি হ'ব 6√2 এতিয়া আমি ৰম্বাসটোৰ কালি সূত্ৰটো হ'ল হাফ ইনটু কৰ্ণডালৰ পূৰণফল কৰ্ণডালৰ পূৰণফল হাফ ইনটু কৰ্ণডাল কি পালো এটা 4√2 পালো আৰু এটা পালো 6√2 গতিকে 1/2 4√2 into √2 হ'ব আৰু 6 হ'ব এই কাটিলো 24 বৰ্গ একক গতিকে আমি ৰম্বাসৰ কালিটো পালো 24 বৰ্গ একক ঠিক আছে এইখিনি আমি বিভাজন সূত্ৰ প্ৰয়োগ কৰি এই অংকখিনি কৰিলো ইয়াৰ পিছত আমি ত্ৰিভুজৰ কালি উলিওৱা সূত্ৰটো চাম আৰু সেই সূত্ৰটো সহায়ত ত্ৰিভুজ আৰু চতুৰ্ভুজৰ কালি উলিয়াম হ'ব আজি ক্লাছটো ইমানতে সামৰিছোঁ